হেল্ল' এভৰিওৱান, ৱেলকাম টু আসামিজ কিচেন এণ্ড লাইফ ষ্টাইল। পৃথিৱীত সকলোতকৈ সুন্দৰ বস্তু হৈছে ফুল, নহয়নে বাৰু? আৰু এই ফুল আমি সকলোৱে খুব বেছি ভাল পাওঁ। আজি আপোনালোকক সেই ফুলৰে এটা ব্লগ দেখুৱাম বুলি ভাবিছোঁ। ইজিয়াৰ টাউনশ্বিপৰ ফ্লাৱাৰ শ্ব' হয় এভৰি ইয়েৰত, আৰু সেই তাৰে অলপমান ভিডিঅ' ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আহকচোন চাওঁ, বঙাইগাঁও ৰিফাইনেৰী টাউনশ্বিপৰ এই ফ্লাৱাৰ শ্ব' চাবলৈ বহুত দূৰৰ দূৰৰ পৰা বহুত মানুহ আহে। ভাবিলোঁ আপোনালোককনো কিয় শ্বেয়াৰ নকৰোঁ, যিহেতু আপোনালোকেও চাগে ফুল খুবেই ভাল পায়, নহয় জানো? আহকচোন ইয়াৰ ভিতৰলৈ সোমাই যাওঁ। আৰু কেনেকৈনো এৰেঞ্জ কৰিছে ইয়াৰ চাওক, গেটখন কিমান ধুনীয়াকৈ বনাইছে। এইখন হৈছে ফ্লাৱাৰ শ্ব'ৰ ভিতৰলৈ সোমোৱা গেটখন। আৰু লেফ্ট ছাইডে থাকিলে আমাৰ যিখনত মিটিং আদি দি প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন হ'ল সেইখিনি জেগা। এতিয়া আমি সেই ফ্লাৱাৰ শ্ব'খন চাওঁ, আহক আপোনালোকেও এনজয় কৰক। ৰাইট ছাইডে ইণ্ডিয়ান অইল কৰ্পোৰেশ্যনৰ লগৰে সৈতে এইখিনি দিয়া আছে, আহক আপোনালোকে নিজেই চাই উপভোগ কৰক। যিহেতু গাৰ্ডেনখনত বহুত লাউড ভইচত মিউজিক দি থোৱা আছে, সেয়েহে কপিৰাইটৰ প্ৰব্লেম আহিব পাৰে। মই ভইচ অভাৰ দিবলৈ বাধ্য হ'লোঁ, আপোনালোকে নিশ্চয় সেইটো দিশত মাইণ্ড কৰিব। আহক তেতিয়াহ'লে ব্লগটোৰ মাজলৈ যাওঁ।
ফুলবোৰ মই বহুত ডিটেইলত দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ, সেয়েহে মই অলপ অলপ মাজে মাজেহে ভইচ অভাৰ দিছোঁ, কাৰণ বেকগ্ৰাউণ্ডত বহুত মিউজিক বাজি আছে, ৰাইট আহিব পাৰে, সেয়েহে মই এনেকৈয়ে দেখুৱাই দিলোঁ আপোনালোকক। নিশ্চয় আপোনালোকে এনজয় কৰিব পাৰিছে।